নমস্কাৰ, মই লীলাদেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ। আজি আহিছোঁ গুৱাহাটী মহানগৰীত থকা হাতীগাঁৱৰ শেৱালীপথ মেঘমল্লা এপাৰ্টমেণ্টত। এয়া চাওক, মেঘমল্লা এপাৰ্টমেণ্ট বিশাল ডাঙৰ এপাৰ্টমেণ্ট এটা, এখন বৃহৎ গাঁও এখন আৰু ইয়াতে। আৰু এই এপাৰ্টমেণ্টলৈ আহিছোঁ যেতিয়া, কিয় আহিছোঁ সেই কথাটো কৈ লওঁ। সেই কথাটো ক'ব লাগিলে এটা কাহিনীলৈ যাব লাগিব। সদায় কিতাপৰ কাহিনী কৈ আছোঁ, আজি জীৱনৰ কাহিনী এটা কওঁ, বাস্তৱ জীৱনৰ কাহিনী। কালীপদ বিশ্বাস আৰু জয়া বিশ্বাস নামৰ এহাল দম্পতীয়ে এদিন এখন সুখৰ সংসাৰ আৰম্ভ কৰিছিল কলিকতা মহানগৰীত। দিনবোৰ গৈ আছিল আৰু তেওঁলোকৰ দুটা সন্তান জন্ম হৈছিল, এহাল ল'ৰা ছোৱালী। আৰু তেনেকৈ আৰম্ভ হৈছিল তেওঁলোকৰ সুখৰ জীৱন। কিন্তু হঠাৎ এজাক ধুমুহাই তেওঁলোকৰ সুখৰ জীৱনত আউল লগাইছিল। তাৰাপদ বিশ্বাসে অকাল মৃত্যুক আঁকোৱালি লৈছিল আৰু আৰম্ভ হৈছিল জয়া বিশ্বাসৰ কঠোৰ জীৱন সংগ্ৰাম। দুটি কণ কণ সন্তানক লৈ জয়া আৰম্ভ কৰিছিল এখন যুদ্ধ, আৰু সেই যুদ্ধখনত বহুত কষ্টেৰে তেওঁ নিজৰ সন্তানক ডাঙৰ দীঘল কৰিছিল। আৰু এদিন তেওঁৰ সন্তান ডাঙৰ হৈছিল আৰু উপযুক্ত শিক্ষাৰে শিক্ষিত হোৱাৰ পিছত তেওঁ তেওঁৰ কন্যাক কলিকতা মহানগৰীৰে এজন ব্যক্তিৰ হাতত অৰ্পণ কৰিছিল। কন্যাক সম্প্ৰদান কৰাৰ পিছতে তেওঁৰ একমাত্ৰ ল'ৰা কল্যাণে ভাৰত চৰকাৰৰ অধীনত চাকৰি লাভ কৰিছিল আৰু সেই সূত্ৰে তেওঁ কলিকতাৰ পৰা বাহিৰলৈ আহিব লগা হৈছিল। কিন্তু ইতিমধ্যে ল'ৰা ছোৱালীক পঢ়োৱা আৰু বিয়া বাৰু আদিত যথেষ্ট ঠাৰ হৈছিল আৰু উপায়হীন হৈ তেওঁ নিজৰ মাতৃ সম্পত্তি, ঘৰ দুৱাৰ সকলো বিক্ৰী কৰি এদিন অসমলৈ গুচি আহিছিল, কাৰণ কল্যাণৰ পোষ্টিং হৈছিল অসমত। আৰু অসমৰ কেইবাখনো চহৰৰ পিছত কল্যাণ এদিন ট্ৰেঞ্চফাৰ হৈছিল গুৱাহাটীলৈ, আৰু গতিকে মাতৃপুত্ৰই এদিন গুৱাহাটীলৈ আহিছিল। আৰু গুৱাহাটীলৈ আহি এইটো এপাৰ্টমেণ্টতে তেওঁলোক থাকিব লৈছিল আৰু ইয়াতে তেওঁলোকৰ সৈতে পৰিচয় হৈছিল মোৰ, আৰু এটা আত্মীয়তা গঢ়ি উঠিছিল। গতিকে তেওঁলোকৰ জীৱনৰ বহুতখিনি কথাই মোক কৈছিল আৰু আত্মীয়তা গঢ়াৰ পিছত তেওঁলোকৰ সৈতে এটা, মানে কি ক'ম আৰু, গোটেইখিনি কথা যেতিয়া জানিছিলোঁ, জয়াৰ প্ৰতি বেছি ভালপোৱা এটা গঢ়ি উঠিছিল। আৰু এদিন এই মহানগৰীতে কল্যাণৰ বিয়া হৈছিল। অৰ্পিতা দাস নামৰ এগৰাকী গাভৰুৰ সৈতে বিয়া হৈছিল কল্যাণৰ। দিনবোৰ গৈ আছিল, নতুন জীৱন এটা আৰম্ভ হৈছিল জয়াৰ একমাত্ৰ পুত্ৰ আৰু বোৱাৰীক লৈ। সদায় মন্দিৰলৈ গৈছিল প্ৰাৰ্থনা কৰিবলৈ যাতে পুত্ৰৰ কোলালৈ এটা সন্তান আহে। আৰু এদিন ভগৱানে তেওঁৰ কথা শুনিছিল আৰু সেই বাৰ্তা আহিছিল যে তেওঁৰ বোৱাৰী গৰ্ভৱতী হৈছে। আৰু বোৱাৰী গৰ্ভৱতী হোৱাৰ 5 মাহত নিয়ম এটা আছে পঞ্চামৃত খোৱাৰ, আৰু সেই পঞ্চামৃত খোৱাবলৈও তেখেতে মোক নিমন্ত্ৰণ কৰিছিল আৰু তালৈ আহিছিলোঁ মই। আৰু তেখেতে তেতিয়া তেখেতে কৈছিল যে আপুনি পঞ্চামৃত প্ৰথমে খোৱাব। আৰু তেনেকৈ 4গৰাকী মহিলাক মাতিছিল, 5গৰাকী মহিলাই পঞ্চামৃত খোৱাবলৈ। কথাটোত মোৰ বেয়া লাগিছিল। মই সুধিছিলোঁ যে আপুনি ইমান কষ্ট কৰি ল'ৰা ছোৱালী হাল ডাঙৰ কৰিলে, আজি পঞ্চামৃত প্ৰথমে আপুনি খুৱাব লাগে। কিন্তু তেখেতে কৈছিল যে মোৰ যিহেতু স্বামী নাই আৰু মই যদি পঞ্চামৃত খুৱাওঁ তেতিয়াহ'লে মানুহে মোক বেয়া বুলি ক'ব। তেতিয়া মই কৈছিলোঁ যে সমগ্ৰ জীৱন আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে অৰ্পণ কৰিলে, আপুনি আপোনাৰ এই হাতেৰে ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰিলে, প্ৰতিদিনে আপোনাৰ হাতৰ অন্ন গ্ৰহণ কৰিয়ে ল'ৰা ছোৱালী স্কুললৈ গ'ল, তেতিয়াতো অমংগল হোৱা নাছিল। আপোনাৰ হাতৰ অন্ন গ্ৰহণ কৰিয়ে ল'ৰাই প্ৰথম দিনা চাকৰিলৈ গৈছিল, একো অমংগল হোৱা নাছিল। গতিকে জীৱনৰ ভাল দিনবোৰ আপোনাৰ হাতৰ অন্ন গ্ৰহণ কৰিয়ে তেওঁলোকে কটাইছিল, আৰু আজি যেতিয়া পঞ্চামৃতৰ কথা আহিল তেতিয়া আপুনি খুৱাব নোৱাৰা কথাটো কেনেকৈ হ'ব? আৰু এই কথা মই কল্যাণক সুধিছিলোঁ যে তোমাৰ মায়ে যদি তোমাৰ পত্নীক পঞ্চামৃত খুৱাই তোমাৰ কিবা ক'বলগীয়া আছিল নেকি? তেতিয়া কল্যাণে কৈছিল যে মোৰ একো আপত্তি নাই, কাৰণ মাক কেন্দ্ৰ কৰিয়ে মোৰ জীৱন। মই তেতিয়া বোৱাৰী অৰ্পিতা সুধিছিলোঁ যে আপোনাৰ শাহুৱে যদি আপোনাক পঞ্চামৃত খুৱায় তেতিয়া আপোনাৰ কিবা ক'বলগীয়া আছিল নেকি? তেতিয়া অৰ্পিতাই কৈছিল যে নাই, মোৰ একো ক'বলগীয়া নাই। আৰু তেনেকৈ মাকে সেইদিনাখন খুব কান্দিছিল আৰু সুখ আৰু দুখৰ এক বিচিত্ৰ পৰিৱেশৰ সৃষ্টি হৈছিল, আৰু মাকে তেতিয়া পঞ্চামৃত খুৱাইছিল বোৱাৰীয়েকক। বিধৱা মাতৃয়ে বোৱাৰীয়েকক পঞ্চামৃত খুৱাইছিল আৰু তাৰ পিছত তেওঁলোকৰ এটা পুত্ৰ সন্তান জন্ম হৈছিল, আৰু সেই পুত্ৰ সন্তানেৰে আজি এটা শুভ কাৰ্য আৰম্ভ হৈছে আৰু সেই অনুষ্ঠানটোলৈ মই আহিছোঁ।
আৰু সেইকাৰণে এই বাৰ্তাটো দিব খুজিছোঁ যে মাকে খোৱাৰ পিছতো কিন্তু অশুভ একো হোৱা নাই, বৰঞ্চ শুভ হৈছে। গতিকে মই এইটোৱে কথা ক'ব খুজিছোঁ, আমি সৰু মানুহ, আমাৰ জীৱনবোৰ সৰু সৰু, আমাৰ সুখ দুখ উপলব্ধিবিলাকো সৰু সৰু, গতিকে আমি বিচাৰোঁ প্ৰত্যেকৰ জীৱনবোৰ সুখৰ হওক, আশা কৰা ধৰণে আগবাঢ়ি যাওক। এগৰাকী মাতৃয়ে কিমান কষ্ট কৰি নিজৰ সন্তানক তুলি তালি ডাঙৰ দীঘল কৰে, আৰু সেই ডাঙৰ দীঘল কৰা সন্তানে যেতিয়া এদিন বিয়া হয় বা এদিন তেওঁলোক পিতৃ মাতৃ হোৱাৰ যোগ্যতা অৰ্জন কৰে, তেতিয়া সেই সময়ত মাতৃগৰাকী যদি এই শুভ কাৰ্যবিলাকৰ পৰা বঞ্চিত হয়, তেতিয়াহ'লে মনবোৰ দুখ আৰু হতাশাই আগুৰি ধৰে। গতিকে এনেধৰণৰ কথাবিলাকৰ পৰা অলপ আঁতৰি আমি যদি সুখ আৰু আনন্দৰ এটা পৰিৱেশ গঢ়ি তুলিব পাৰোঁ, খুব ভাল লাগিব। গতিকে আহক পৰিয়ালটোলৈ যাওঁ আৰু তেওঁলোকৰ পৰিয়ালৰ আটাইখিনিৰ সৈতে চিনাকি হৈ লওক। বলক, এয়া পূজা হৈ গ'ল, ইমান ধুনীয়াকে নাতিৰ আগমনৰ পূজা হয় নে? আমাৰ জয়া বিশ্বাস দিদি, এতিয়া কেনে লাগিছে কওক? খুব সুন্দৰ, খুব সুন্দৰ। আপোনাৰ মনত আছে নে পঞ্চম নিত খোৱাৰ দিনটোৰ কথা? মনে থাকবে না? এতিয়া আপুনি সবকে মাকক কওক যে মাকে খোৱালে সব ভাল হয়, কই দিয়ক, সব মাককে কওক যে মা সমস্ত মাকে খাওয়াবে এবং ভাল হব, ভাল হব একদম। গতিকে শুভ কার্যত, প্রত্যেক শুভ কার্যত মাকে প্রথমতে এক ভাগ লো, তো মাকে দরকার, মা ছাড়া কেউ না, কেউ নাই বলে আগে জন্ম নিয়ে মাকেই দেখবে, মাকেই ডাকবে, আমাদের কেউ না। আর এইটা কল্যাণ, কল্যাণ মনে আছে না দিনবিলাকর কথা? সব ভাল হয়ে গেল আর আমার কল্যাণ এটা দেউতা হয়ে গেল, কেনে লাগিছে? খুব ভালো, খুব। গতিকে সবকে কই দিয়ক মাকক প্রথমতে যাতে মানে সবে যাতে মাকক সেবা শুশ্রূষা করে, মাকর কথা শুনে আর মাককে যাতে শুভ কার্যবিলাক করে। আপনি সবকে কই দিয়ক, ডাঙরকে কই দিয়ক, সবকে বাই কথা যেন সবাই শোনে, মাকে যেন সবাই স্নেহ করে ভালোবাসা দেয়, হ্যাঁ এইটোৱে কথা। গতিকে মাক পৃথিবীৰ ভিতৰত শ্ৰেষ্ঠ, মাকৰ আশীৰ্বাদ সদায়, মাকৰ দুহাত সদায় সন্তানৰ, মাকৰ দুহাত সদায় লৰাৰ আশীৰ সন্তানৰ আশীৰ্বাদৰ কাৰণে থাকে, উঠি থাকে, আৰু গতিকে মাকৰ আশীৰ্বাদ সদায় লাগে, আৰু প্ৰতি শুভ কাৰ্যতে মাকৰ প্ৰথম হাত দৰকাৰ। এই ভণ্টিকে নিয়ে আমাৰ ভালোবাসাটা যেন সবসময় থাকে, এই মুন্নি মাকে যাতে প্রথমে সকল কাম করে, একশোবার একশোবার এই ভালোবাসাটাই যেন সবসময় সবসময় মার এইটা যেন সবার আগে পায়, মার আশীর্বাদ যাতে সদায় প্রথমতে প্রথমে পায়, মার আশীর্বাদ ছাড়া কিচ্ছু নেই, মার আশীর্বাদটাই প্রথম হয়। এইটো কথাই আজি আমি সবকে কব খুজিলো যে সকলো ক্ষেত্রতে সকলো শুভ কার্যের প্রথমতে মার হাত দুখন আগবড়াই দিব, মার আশীর্বাদ লব। মা ছাড়া আমাদের কিছু আছে? আগে মা, মা তো সন্তান জন্ম নিয়ে তো মা ডাকতেই আগে দেবে, মা ছাড়া যতই বাবা হোক কি হোক মা, মা মা ছাড়া কিছু নেই। গতিকে মাক কেতিয়াও এদিকে মানে বেয়া বুলি নাভাবিব, মাক কেতিয়াও অপবিত্র বুলি নাভাবিব, মা সদায় চির নমস্য চির পবিত্র, মা সদায় মা, মা মার কাছে কিছু নাই, তার মূল্য আর কিছু নেই, মা এইখানে কবই বিচারিছো, তার মানে মার বিকল্প আর বিকল্প কিছু নাই, কিছু নেই। ঠিক আছে, ভাল লাগিল দিদি, ভালে থাকো। হ্যাঁ দিদি, আৰু এয়া আমাৰ নাতি টিকি, আৰু এইটো হল টিকলু ভাইটি, হাই গাইজি, এয়া চোৱা, এইটো আমাৰ নাতি জয়াৰ নাতি অৰ্পিতাৰ পুত্ৰ, এয়া চাওক, এয়া হল অৰ্পিতা, আৰু এয়া ল'ৰাটোৰ নামটো কি ৰাখিছে? বিশ্বাস, প্রথম বিশ্বাসর মাতৃ, আর এয়া হল মাতৃপুত্র, আর এই যে ভাবি ন, ভাবি হয় তারপর, আর ভাবির এই শাহু এগারি কলিকতা, কোর পর আছে কলিকতার পর আসছে এখেত সকল, আর এয়া তার ওলা নাই, তুমি কি হওয়া ভাবি, এইবিল সব ভাবি কলিকতার পর আসছে, আর এয়া আমার মুন্নি, একদম মুন্নি এতিয়া ভাত বনাই আছে তলার মানে ফ্লেটতে থাকে গ্রাউন্ড ফ্লোরত, আর সেইদিনা পঞ্চামৃত খুঁজতে মুন্নিও আছে, আসিল না?
কান্দিছিল সেইদিনাখন মই বুঝাইছিলো তাই কান্দিছিল গতিকে এতিয়া দেখিলো নহয় সব কম ভাল মনেরে ভাল বুলিলে সব কম ভাল গতিকে সকলো ভালে থাকক আর আজি কলিকাতার পৰা সকলো আহিছে অসম কেনে লাগিছে গুৱাহাটী কেনে লাগিছে গুৱাহাটী ভাল পাইছে সকলোৱে গুৱাহাটীৰ মানুহখিনিক ভাল পাইছে আর সকল এনেদরে ভালে কুশলে থাকক এইটে কামনা করছো আমার নাতিও ভালে থাকক আর সুন্দর বার্তা এটা সকলরে মাঝে মাঝে বিয়পি পড়াক যে সকল ভালে থাকিব মন শুদ্ধ হলে সকল ভাল হব মার স্থান সদাই প্রথমতে মায়ে যদি আশীর্বাদ দিয়ে তেতিয়া হলে সকল হয়নে নয় অর্পিতা কোয়া মার সবতকে শ্রেষ্ঠ হয়নে নয় আর ডর কথা কি অর্পিতা আর কল্যাণে মাকক একটা স্মার্টফোন এইবার উপহার দিছে সেইটো মোৰ বহুত ভাল লাগিছে আর অর্পিতা আর কল্যাণে মানে আমার জয়া মাকক তারমানে একটা স্মার্টফোন এইবার উপহার দিছে ইমান কষ্ট করেছে যে সেই জন্ম মানে গর্ভত থকার পড়া সন্তান জন্ম হওয়ালে মাকে যথেষ্ট কষ্ট করেছে আর মাকক এইবার একটা স্মার্টফোন দিছে বহুত ভাল লাগিছে এনেদরে মিলবোর সদাই থাকক সকল সন্তানে সকল মাকক ভাল পাওক সকল মাকে সকালো সন্তান শাহু বুয়ারি সকল মিলি থাকক আর সকলে মিলিজুলি একটা সুন্দর বার্তা মনে মনে কঢ়িয়াই লোক আমি সরু মানুষ আমি সাধারণ মানুষ সাধারণভাবে জিয়াই থাকিব বিচার আর সাধারণ সুখ দুঃখক লয়ে আমি সুখী হব খুঁজো আমি দুঃখী হব খুঁজো গতিকে আমার এই সুখ দুঃখর বার্তা সকলের মনে প্রাণে দিয়ে তাকে কামনা করেছো যদি ভিডিওটি ভাল লাগিল লাইক করব কমেন্ট করব শেয়ার করব সকল কুশলে থাকিব সপরিয়ালে কুশলে।